বিহাল কাণ্ডত এসআইটি আউট, এসটিএফ ইন। বিহাৰ মেঘালয়ত এসটিএফৰ অভিযান। বিহাৰত তার্কিকৰ ভায়েকক গ্ৰেপ্তাৰ। মেঘালয়ত জব্দ তার্কিকৰ গাড়ী। মহাঠক দম্পতি সুমি আৰু তার্কিকৰ সন্ধানত অভিযান চলি থকাৰ মাজতে এসটিএফৰ জালত পৰিল তার্কিকৰ ভায়েক অম্লান বৰা। असम में अरबों के ऑनलाइन ट्रेडिंग घोटाले में जहां सोशल मीडिया इन्फ्लुएंसर सुमी बोरा उसके पति तार्किक बोरा की तलाश जो है वो असम पुलिस कर रही थी, इसी बीच मुजफ्फरपुर पुलिस को एक बड़ी कामयाबी मिल गई। दरअसल इसी मामले में तार्किक बोरा के भाई अम्लान बोरा की गिरफ्तारी जो है मुजफ्फरपुर से हो गई है। আনফালে আত্মগোপন কৰি থকা ঠাইৰ পৰাই আগতীয়া জামিনৰ বাবে জ্যেষ্ঠ অধিবক্তাৰে সঘন যোগাযোগ সুমি আৰু তার্কিকৰ। বিশালকাণ্ডত তদন্তৰ দায়িত্ব পোৱাৰ পাছত জেৰাতে দায়িত্ব সামৰিছে সংযুক্ত পৰাকৰৰ নেতৃত্বাধীন এসআইটিয়ে। বিপৰীতে হঠাৎ সক্ৰিয় হৈছে এসটিএফৰ দল। বিগত ২৪ ঘণ্টাত মেঘালয়ৰ লগতে বিহাৰত অভিযান চলাই এসটিএফে লাভ কৰিছে ঈৰ্ষণীয় সফলতা। মুজফ্ফৰপুৰ সে উসকি গ্ৰেপ্তাৰি হৈ চুকি হে অৰ আব অন্য লোগোঁ কি ভি জো তালাশ হে ৱা তেজ অসম পুলিচ নে কৰ দি হে। বিহাৰৰ মুজফ্ফৰপুৰৰ পৰা এসটিএফৰ দলে গ্ৰেপ্তাৰ কৰিলে তার্কিকৰ ভায়েক অম্লান বৰাক। এই অম্লান বৰাৰ সন্ধানত ইতিমধ্যে লুকআউট চাৰ্কুলাৰ জাৰি কৰিছিল তদন্তকাৰী আৰক্ষীয়ে। যিকোনো প্ৰকাৰে অম্লানক মতাই আনি থানাত গতাই দিবলৈ পিতৃ মাতৃক সকিয়াই দিছিল আৰক্ষীয়ে। এই খবৰ পোৱা মাত্ৰকে আত্মগোপন কৰিছিল কৰ্মসূত্ৰে ঝাৰখণ্ডত থকা অম্লান বৰাই। বিহাৰ আৰু ঝাৰখণ্ডৰ পৰা গোপনে ককায়েক বৌৱেকৰ আগতীয়া জামিনৰ বাবে তৎপৰ হৈছিল অম্লান। কিন্তু এই খবৰ ঠিকেই কাণত পৰিছিল এসটিএফৰ এগৰাকী শীৰ্ষ বিষয়াৰ। অম্লানৰ সন্ধানত গোপনে বিহাৰলৈ ৰাওনা হৈছিল এসটিএফৰ এটা দল। বিহাৰৰ মুজফ্ফৰপুৰত সেই দলটোৰ হাততে ধৰা পৰিল তার্কিকৰ ভায়েক অম্লান বৰা। আনফালে সমান্তৰালভাৱে মেঘালয়ত অভিযান চলাই এসটিএফে জব্দ কৰিলে তার্কিকৰ AS01FL8009 নম্বৰৰ ছিগমা ফৰ মডেলৰ ফৰ্চুনাৰ গাড়ীখন। কিন্তু প্ৰশ্ন হয়, সুমি আৰু তার্কিকৰ গাড়ী কেনেকৈ উদ্ধাৰ হল মেঘালয়ত? মেঘালয়ত কেনেকৈ ধৰা পৰিবলৈ পালে সুমিৰ মোবাইলৰ লোকেশ্যন? ৰিয়েল অভিনেত্ৰী সুমিৰ চতুৰতাতে লুকাই আছে এই প্ৰশ্নৰ উত্তৰ। হয়তো ৩ ছেপ্টেম্বৰৰ নিশা ১১ বজাত বোকাখাটৰ শুভনজ্যোতি কুৰ্মীৰ ঘৰৰ পৰা ওলোৱাৰ পাছতে পৰিকল্পনা চূড়ান্ত কৰিছিল বন্তি বাবলীয়ে। নিজে আত্মগোপন কৰি অজ্ঞাত লোকৰ হাতত সুমিৰ মোবাইলৰ সৈতে তার্কিকৰ গাড়ীখন পঠাই দিছিল মেঘালয়লৈ। অৱশ্যে এতিয়াও আৰক্ষীয়ে বিচাৰি পোৱা নাই শুভনজ্যোতিৰ মাকৰ খেদা খাই বোকাখাটৰ পৰা লৈ যোৱা ফটোগ্ৰাফাৰ চন্দন নাথৰ AS06P0657 নম্বৰৰ চেভ্ৰলেট বিট গাড়ীখন। মানে যে ইনি যে পাই যে ইনি যে কানেকশ্যনৰ থ্ৰু দি সুচৰি বাগৰি বি ফাৰ্ম পাছ কৰি পাৰ্চেলিয়া কোম্পানীৰ মেনেজিং ডাইৰেক্টৰ হোৱা সুমিৰ ককায়েক ৰাজীৱ বৰা আৰু বৌৱেক জিংকি মিলিকো বিচাৰি পোৱা নাই তদন্তকাৰী আৰক্ষীয়ে। মানে যে ইনি যে পাই যে ইনি যে কানেকশ্যনৰ থ্ৰু দি বিশালকাণ্ডত এসটিএফৰ প্ৰৱেশৰ পাছতে সলনি হোৱাৰ সম্ভাৱনা আছে তদন্তৰ গতি প্ৰকৃতি। হয়তো অচিৰে সুমি তার্কিককে ধৰি ৰাজীৱ জিংকিয়ে আত্মসমৰ্পণ কৰিব পাৰে এসটিএফৰ সমুখত। বিহাৰৰ পৰা অম্লান বৰাক লৈ এসটিএফৰ দল গুৱাহাটী পায় মানে ৰিয়েল অভিনেত্ৰী সুমি সোমাব পাৰে পানবজাৰ মহিলা থানাৰ হাজোতত। বিয়াত ফটো তুলি দুখন চাহ বাগিচাৰ মালিক হোৱা তার্কিক উৰফে তপন বৰাও আলহী হ'ব পাৰে ৰঙাঘৰৰ। দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।